এটি তৰা হৰিছিল কোনো এক মহেন্দ্ৰখনত ফাট বিহুৰ টলিত চাৰিকৰিয়াৰ পাৰত জীপাল কৰি তুলিছিল কৈশোৰৰ মহ গুলি চাপৰি যৌৱনৰ কটন কলেজৰ বাকৰি অভিশপ্ত এন্ধাৰৰ দিনবোৰত হেজাৰ ধুমুহাকো নেওচি স্থিৰ হৈ জ্বলি আছিল এগছি চাকি পোহৰাই তুলিছিল এলান ঢুকলীয়া অসমৰ মাটি। কথা বাৰ্তা প্ৰথম পৃষ্ঠাৰ স্ৰষ্টা তুমি, নিৰ্ভীক সাংবাদিকতাৰ যুগদ্ৰষ্টা তুমি, অসমীয়াৰ স্বাভিমান বিশ্বকোষৰ প্ৰণেতা তুমি, বিশ্ব সাহিত্যৰ ব্যাকৰণ ভাষা সাহিত্যৰ সূৰ্য তুমি। তুমি এই উৎসাহ নবীন লেখকৰ গ্ৰন্থ আন্দোলনৰ হোতা তুমি, তুমি এই পিতামহ কৰুণাধাৰাৰ দুৰ্দান্ত সাহস আৰু প্ৰচণ্ড অভিমান, দুৰন্ত জ্ঞান পিপাসা, অফুৰন্ত আত্মবিশ্বাস, সাগৰ সম উদাৰতা আৰু পাহাৰ সম ব্যক্তিত্বৰ হে মহান সত্তা, অহৰহ বৈ থাকিবা তুমি লুইতৰ গভীৰত অসমীয়াৰ বুকুৰ মাজত। বঞ্চিত নকৰিবা, কৃতজ্ঞতাৰ আৱৰণ ফালি কৃতজ্ঞতাৰ দলিচা পাৰি ওলাই আহিছে আজি তোমাৰ মৰমৰ অসমীয়া জাতি। উলমি ৰওক পিতৃসুলভ শাসনৰ অশৰীৰী বাঘজুৰি, স্বৰ্গীয় ছত্ৰ ছায়াত গঢ় লৈ উঠক তোমাৰ সপোনৰ বৰ অসমৰ ভেটি।